সন্মানীয় ছাৰ বাইদেউ, নিষ্ঠা 2.0 ছেকেণ্ড ফেজ ট্ৰেইনিঙৰ অন্তৰ্গত 5 নং মডিউল পাঠ্যক্ৰম আণ্ডাৰষ্টেণ্ডিং ছেকেণ্ডেৰী ষ্টেজ লাৰ্ণাৰ্ছত থকা এক্টিভিটি 1 আৰু 2ৰ প্ৰশ্নবোৰৰ সমাধান কৰিবলৈ আগবাঢ়িছোঁ। তেনেহ'লে আহক আৰম্ভ কৰোঁ। ইনফ্লুৱেঞ্চ বাই পিয়াৰ্ছ, ইয়াৰ সঠিক উত্তৰটো হ'ল ছ'চিয়েল। ইয়াৰ পিছত নেক্সট বটমটো টিপক। ডেভেলপ হিজ হাৰ অউন ছেট অফ ভেলুজ, সঠিক উত্তৰটো হ'ল ছ'চিয়েল। ইয়াৰ পিছত নেক্সট বটমটোত টিপক। এক্সপ্ল'ৰ দেয়াৰ ছেক্সুৱেল আইডেণ্টিটি, সঠিক এনচাৰ ফিজিকেল। ইয়াৰ পিছত নেক্সট বটমটোত টিপি দিয়ক। ছিক মোৰ ইণ্ডিপেণ্ডেঞ্চ, এনচাৰ ছ'চিয়েল। ইনক্ৰিজড চেনচিটিভিটি টু ইমোশ্যন, এনচাৰ ইমোশ্যনেল। মোৰ ছেল্ফ কেয়াৰ, এনচাৰ ফিজিকেল। এপিয়াৰেঞ্চ অফ বডি হেয়াৰ, এনচাৰ ফিজিকেল। টেন্স টু এক্ট ইম্পালচিভলি, এনচাৰ ইমোশ্যনেল। Starts of periods in women, answer physical. এতিয়া নেক্সট এক্টিভিটিলৈ আলোচনা কৰোঁ আহক। Study together, option positive peer pressure. Bunk school, option negative peer pressure. Bully oblique tease others, সঠিক অপশ্যন নেগেটিভ পিয়াৰ প্ৰেছাৰ। Write on the wall of schools, option negative peer pressure. Smoke, option negative peer pressure. Expert more on studies, option positive peer pressure. Join extra classes, option positive peer pressure. ভিডিঅ'টো চাই ভাল লাগিলে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।